অখিত হোৱা ইউপিএসসিৰ পৰীক্ষাত স্থান লাভ কৰা গুৱাহাটীৰ শিল্পা খনিকৰক আজি সম্বৰ্ধনা জ্ঞাপন কৰে টাই আহোম যুৱ পৰিষদে। হাতীগাঁৱত নিজৰ বাসগৃহত কামৰূপ জিলা টাই আহোম যুৱ পৰিষদৰ সভাপতি নিতুল বৰগোহাঁইৰ নেতৃত্বত এটা দলে শিল্পা খনিকৰক মানপত্ৰ জাপি চেলেং আৰু গামোচাৰে শুভেচ্ছা জ্ঞাপন কৰে আৰু এই অনুষ্ঠানত শিল্পা খনিকৰে যাতে আগন্তুক সময়ছোৱাত নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে তাৰ বাবে আশীৰ্বাদ প্ৰদান কৰে কামৰূপ জিলা টাই আহোম যুৱ পৰিষদে। ভাল লাগিছে আৰু যি আশা কৰিছে যে মই আগুৱাই যাব পাৰোঁ আগলৈও, বহুত মানে অভাৰৱেলমিং এটা ফিলিং আহি আছে, বাট এতিয়া ইভেনচুৱেলি অলপ ছেটেল ডাউন হৈছে আৰু লাহে লাহে। শিল্পা খনিকলৈ অভিনন্দন আৰু শুভেচ্ছা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতলৈ আমি তেখেতৰ ঘৰত আহি আমি সম্বৰ্ধনা জনাইছোঁ, এইকাৰণে যাতে নতুন প্ৰজন্ম তেওঁ প্ৰেৰণা হওক, তেওঁ আদৰ্শ হওক আৰু নতুন প্ৰজন্মক তেওঁক আগুৱাই নিবলৈ তেওঁ আদৰ্শৰে আগুৱাই যাওক। ইউ পি এছ চি পৰীক্ষাত সফলতা অৰ্জন কৰা হাইলাকান্দিৰ আয়ুষী কালুৱাৰ পিতৃ আৰু মাতৃক সম্বৰ্ধনা জ্ঞাপন কৰে বিজেপিৰ অনুসূচিত জনজাতীয় মৰ্চাই। বৰাক উপত্যকাৰ প্ৰথম মহিলা হিচাপে এই কৃতিত্ব অৰ্জন কৰা হাইলাকান্দিৰ লালা বজাৰ নিবাসী আয়ুষী কালুৱাৰ। আৰু সদ্যঘোষিত ইউ পি এছ চি ফলাফলত অসমৰ মাত্ৰ দুগৰাকী শিক্ষাৰ্থীয়ে স্থান লাভ কৰা বিষয়টোত উদ্বিগ্নতা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অকল চৰকাৰেই নহয় সৰ্বভাৰতীয় পৰ্যায়ত সফলতা লাভ কৰিবলৈ সমাজৰো যথেষ্ট কৰণীয় আছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। ৰাজ্যত বিদ্যায়তনিক পৰিৱেশ গঢ়ি লৈ উঠিবলৈ হ'লে শিক্ষক আৰু অভিভাৱক দুয়োৱে সচেতন আৰু সচেষ্ট হ'ব লাগিব বুলি কয় মুখ্যমন্ত্ৰী শৰ্মাই। এইটো এটা উদ্বেগৰ বিষয় হৈ আছে আৰু 900-1000ৰ ভিতৰত অসমৰ এজন বা দুজনে পোৱাটো এইটো আমাৰ কাৰণে শুভ লক্ষণ নহয়। অসমত বিদ্যায়তনিক পৰিৱেশ এটা উভতি আহিব লাগে। অসমৰ শিক্ষক সমাজ, অভিভাৱক, ছাত্ৰ ছাত্ৰীয়ে সকলো এই দিশত চকু দিব লাগে। যোৱা দুবছৰ আমি যথেষ্ট কষ্টত আছিলোঁ, বহুতে অনলাইন আদিৰ জৰিয়তে বাকী ৰাজ্যত কৰিব পাৰিছে, অসমৰ বহুত জেগাত মোবাইল পেনেট্ৰেশ্যনো নাই। মই ভাবোঁ যে লাহে লাহে আমাৰ এতিয়া ইউথ কমিশ্যনো আমি কৰিছোঁ যাতে ল'ৰা ছোৱালীক অল ইণ্ডিয়া মেডিকেল, অল ইণ্ডিয়া ইঞ্জিনিয়াৰিং বা কম্পিটিটিভ এক্সামত বহাৰ কাৰণে আমি সুবিধা দিব পাৰোঁ। মই ভাবোঁ যে লাহে লাহে পৰিৱেশটো শুধৰিব, কিন্তু চৰকাৰ নহয় সমাজত ইয়াৰ প্ৰতি এটা পঢ়া শুনাৰ প্ৰতি এটা পজিটিভ দৃষ্টিভংগী এটা গঢ়ি উঠিব লাগিব। এইটো এটা উদ্বেগৰ বিষয়।